জলিছা শিলচৰ দুই ফৈদৰ সংঘাতৰ ভয়াবহ ৰূপ পৰিস্থিতি নিয়ন্ত্ৰণত চূড়ান্ত ব্যৰ্থ আৰক্ষী প্ৰশাসন নিশা হলে যেন এক অজান আশংকাত কঁপি উঠে শিলচৰৰ কালিবাৰী চৰবাসী প্ৰথমে চাওক দেওবাৰৰ নিশাৰ এই দৃশ্য দীর্ঘদিনে এটা ফৈদে আনটো ফৈদৰ ঘৰলৈ শিলগুটি দলিয়াই আতিশয্য চলোৱাৰ অভিযোগত প্ৰত্যাক্ৰমণ একাংশ উদণ্ড লোকৰ দুই ফৈদৰ ভয়াবহ সংঘাতত ধ্বংসস্তূপত পৰিণত কেইবাটাও বাসগৃহ গুৰুতৰভাৱে আহত চাৰিজন লোকে চিকিৎসালয়ত মৃত্যুৰে যুঁজিছে ঘটনাৰ খবৰ পাই তীব্ৰ অভিযান চলোৱা শিলচৰ আৰক্ষীও সাৰি নগ'ল উদণ্ড লোকৰ আক্ৰমণৰ পৰা আক্ৰমণকাৰীয়ে ভাঙি লণ্ডভণ্ড কৰিলে আৰক্ষীৰ বাহন পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে অতিৰিক্ত ছটা অৰ্ধসামৰিক বাহিনীৰ কোম্পানী মোতায়েন ঘটনাস্থলীত তাৰ পিছত কি কৈছিল শুনক শিলচৰৰ আৰক্ষী অধীক্ষকে সিচুয়েশ্যন টোটালি কন্ট্ৰলত আছে কিন্তু আমি আমাৰ সফল আছে এৰিয়াত আৰু ইয়াতে সাফিচিয়েণ্ট ফ'ৰ্চ ইয়াত থাকিব আৰু যি যি মেইন মানুহ যি যি মানুহ মানে কি ৰেছপনচিবল আছে সেইকাৰণে আমি তেওঁলোকৰ ওপৰত এগেইনষ্ট একশ্যন ল'ম আইনৰ মতে একশ্যন ল'ম কিন্তু চৌবিছ ঘণ্টাই নহ'ল পুনৰাবৃত্তি ঘটিল একেই পৰিস্থিতি সোমবাৰে নিশা শিলচৰৰ ৰাজপথত দপদপাই জ্বলিল এখন অট' ৰিক্সা এশ চৌৰাল্লিছ ধাৰা চলি থকাৰ মাজতে ৰংগীৰখাৰীৰ ৰাজপথত দুৰ্বৃত্তই জ্বলাই দিলে অট' ৰিক্সা স্পষ্ট হ'ল শিলচৰ আৰক্ষীৰ নিৰাপত্তাৰ ফফলাস্বৰূপ পাছত ঘটনাস্থলীত আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ অগ্নি নিৰ্বাপন কৰে আঠচল্লিছ ঘণ্টা ধৰি শিলচৰত অব্যাহত একেই উত্তেজনা আজি নিশা শান্তিৰে শুব পাৰিবনে শিলচৰবাসী বৰ্তমানো তাৰে আশংকাত ৰাইজ এই ক্ষেত্ৰত শিলচৰ আৰক্ষীয়ে যদি কঠোৰ ব্যৱস্থা গ্ৰহণ নকৰে তেন্তে ফিৰিঙঠিৰ পৰাই খান্দব্দা হোৱাৰ আশংকা প্ৰবল হৈ পৰিছে শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰ নিউজ 18 অসম নৰ্থ ইষ্ট